এটা পাকঘৰত ৰান্ধনি আমাৰ বুৱাৰী কি ৰান্ধা হৈছে এতিয়া মাংসটো উঠাইছো মাছ ফ্রাই কৰিলো মাছৰ কি বনিব মাছৰ ফ্রাই ফ্রাই আৰু আপোনাৰ ভেবেল লতা দি পেলাই মাছৰ মুৰ্দি ওহো মজা মজা এফালে বনাইছে এয়া উল কচু এটা বনোৱা হৈছে পাত কচু এটা বনোৱা হৈছে বাপৰে আজি দেখোন একদম কমপ্লিট একদম অসমীয়া খাদ্য এই মাংস বুলি বুলি আৰম্ভ কৰিছে আৰু ৰেচিপিটো মোৰ নহয়তো লগত এইফালে হেল্পাৰো আছে ভাইটি অঁ মাংসৰ এইবিলাক ফ্ৰাই চাই হৈয়ে আছে তাকে আকৌ আত্মঙলা হৈ গৈছে আজি হ'ব ঠিক আছে আজি খোৱাতহে বল আৰু ভাইটি খুৰী বোৱাৰী চবৰে হাতৰে আহি আছো খালি লৈ পেলাই আকৌ আহি আছো টেঙা লগাব তাৰপিছত নিমখীয়া লগাব আজি গোটেইকেইটা খোৱা একেলগে দিব মানে খুৰী খুব ভাল লাগিব চবকে লগ পাইছো যে ৰাবাব টেঙাটো মানুহ চাই বৰ সৰু হ'ব চেলিকিবলৈ পোৱাটো মোৰ যথেষ্ট আৰু চিজনত ৰব টেঙা খাব লাগে কি মজা খাবলৈও বৰ সুন্দৰ এয়া তেজপুৰৰ পৰা অনা হৈছে বা ভণ্টিৰ ঘৰৰ পৰা ইম্পৰ্ট কৰি অনা হৈছে একদম অনা হৈছে দুৰ্গা পূজাত গৈছিলো তালে ভণ্টিৰ ঘৰত মানে পূজা পাতে ঘৰতে থৈ ইয়াৰ ৰাবাব টেঙাও লৈ আহিছোঁ পূজাৰ পৰা সাঁচিছে ঔ ৰব টেঙাটো খাম খুৱাব বুলি দেই মানুহ চবকে একেলগে খুৱাম বুলি সাঁচি আছো আৰু চুমু আমাৰ এইফালে ৰবাব টেঙা কাটা আৰম্ভ কৰিছোঁ দেই অঁ জিভা পানী পৰি আছে ঐফালে জিভা পানী পৰিলে আৰু ঘৰৰ তিয়ঁহ কাটিবলৈ আছে ঘৰৰ তিয়ঁহ আছে তিয়ঁহৰ চালাডি বনাই দিয়া ভাল হ'ব নেকি জিভা পানী পৰিছেনে তোমাৰ ভাগ নাই কিন্তু ইয়াত তোমাৰ ভাগ নাই কিন্তু ইয়াত মই জিভা পানী পৰি যায় বেছি আমাৰ ভিডিঅ' মেডিকো খাওঁ এতিয়া হা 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 পূৰা ৰেডি খালি এফালৰ পৰা দেখাই যোৱাচোন কি কি আছে কি কি বনালা মাংস এয়া ভেবেলতা দি পেলাই মাছৰ মাথা এটা মানে তাৰপিছত এয়া ভাত এয়া আমাৰ বাৰীৰ বেঙেনা আলু দি পেলাই ভাজি মাছৰ পেটু মাছ ফ্ৰাই এয়া তিলৰ চাটনি চালাড বাৰীৰ চালাড এয়া হৈছে দালি এয়া হৈছে আপোনাৰ হেৰি ঊল কচু তাৰপিছত এইটো হৈছে কচু পাত কচু খোৱাতহে কথা এতিয়া ৰাইজ ৰৈ থাকিবলৈ নাই এটেক কৰি দিওঁ প্ৰথমে আহিছোঁ এটা কেঁচা চাটনিৰ ৰেচিপিলৈ কেঁচা চাটনিটোৰ বাবে মই লৈছোঁ আপোনাৰ লাই শাক লাই শাকৰ কেঁচা চাটনি মই এমুঠি লাই শাক ল'লোঁ লৈ ভালকৈ ধুই তাক এনেকৈ হাতেৰে টুকুৰা টুকুৰকৈ বাউল এটাত লৈ ল'লোঁ কটাৰীৰে কাটি দিব নালাগে আপোনাৰ হাতেৰে এনেকৈ মোহাৰি দিলে তাৰ টেষ্টটো বেছি ভাল আহে এইখিনি গোটেইখিনি মই লাই শাকখিনি ল'লোঁ লাই শাকটো আমাৰ যিটো অৰিজিনেল লাই শাক সেইটোহে লৈছোঁ দেই মেৰ লাই নে কি মানে ক'লা লাইটো এটা বগাও পায় ন সেই বগাটোত ইমান টেষ্ট নাই ক'লা যিটো অলপ গ্ৰীণ কালাৰত বেছি থাকে সেই লাইটো লৈছোঁ আৰু ইয়াতে দি দিলোঁ মই মানধনিয়া প্ৰায় 5-6 কিলোমান মানধনিয়া পাত ল'লোঁ সেইখিনিও তেনেকৈ টুকুৰা টুকুৰকৈ মই বাউলটোত লৈ ল'লোঁ ইয়াতে মই দিম এতিয়া ক'লা নিমখ আধা চামুচ তাৰপিছত
ইয়াতে দি দিলো অকমান আমচুর পাউডার, এখিনি আমচুর পাউডার, এখিনি আধা চামচ মান আমচুর পাউডার দি দিছো। দি তাতে দি দিলো মই আপোনাৰ নহৰু আদা, নহৰুটো পিছি লৈছোঁ আৰু আদাটো মই হেৰি কৰি লৈছোঁ, গ্ৰেট কৰি লৈছোঁ পিহনাত, পিহনাত গ্ৰেট কৰি লৈছোঁ, তেতিয়া খাবলৈ সোৱাদটো মানে বেছি ভাল হয়। এইখিনি তাতে দিলোঁ, দি ইয়াতে দি দিম মই কেঁচা মিঠাতেল। মানে এই চাটনিটো খাবলৈ ইমানেই টেষ্টি, ইমানেই টেষ্টি, আপুনি এক থাল ভাত আৰামত এই অকল চাটনিটো দি খাই দিব পাৰিব। গতিকে আপোনালোকে যদি কেতিয়াও বনোৱা নাই তাতে বনাই চাব, যদি ভাল পায় মোক জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি আপোনালোক নতুনকৈ আহিছে, লাইক কমেণ্ট কৰিব। তাৰপিছত মই ইয়াতে দি দিলোঁ কেঁচা পিঁয়াজ, পিঁয়াজ এফাল পিঁয়াজ দিছোঁ বাৰু মই দীঘল দীঘলকৈ কাটি পেলাই পিঁয়াজখিনি দিলোঁ। তাৰপিছত পিঁয়াজৰ পিঁয়াজখিনি কাটি দি পেলাই তাতে মই কেঁচা মিঠাতেল অলপ দি দিম, প্ৰায় এক টেবুল চৰি টি স্পুনমান। তাৰপিছত দিম ইয়াতে মই ভোট জলকীয়া, ভোট জলকীয়া যদি আপোনালোকে তাত দি পেলাই ভাঙিব ভাঙিব পাৰে, মোহাৰিব পাৰে তেতিয়া দিব, নহ'লে অইন জলকীয়া দিব, নহ'লে হাত পুৰিব। মই সাধাৰণতে এনেকৈ কৰি থাকোঁ কাৰণে মই ইমান আজিকালি ইমান হেৰি নহয় আৰু। এতিয়া মই গোটেইখিনি এনেকৈ একদম পূৰা মোহাৰি দিম, চেপি চেপি তাৰ ৰসটো যেতিয়ালৈকে ওলাই নাযায় তেতিয়ালৈকে তাক মোহাৰি থাকিম। এই মোহাৰি থকাটোৰ ওপৰতেই ডিপেণ্ড কৰিব আপোনাৰ গোটেই চাটনিটোৰ সোৱাদ। বহুতে হয়তো এনেকৈ মোহাৰিলে খাবলৈ বেয়াও পাব পাৰে, কিন্তু এই ৰেচিপিটো এনেকেই বনাব লাগিব, উপায় নাই মানে। মানে হেতাৰে লৰাই বা মিক্সিত দিলেওতো ভাল সেইটো নহ'বগৈ, আপুনি হেতাৰে মানে হাতেৰে মোহাৰি মোহাৰিলেহে ইয়াৰ টেষ্টটো ওলাব। ইয়াত কটাৰী বা তেনেকুৱা মেচিনাৰী একোৱেই ইউজ কৰিব নোৱাৰে, সম্পূৰ্ণ আপোনাৰ হাতেৰে পাত ছিঙিব লাগিব, হাতেৰেই মোহাৰিব লাগিব। মোহাৰোঁতে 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 এটলিষ্ট আপুনি 4-5 মিনিটমানতো মোহাৰিবই লাগিব। এতিয়া মোহাৰোঁতে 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 মতে তাৰ একদম আচল টেষ্টটো ওলাব। মই আপোনাক কৈছোঁ আপোনালোকে বনাই চাওক, অকল সুদা ভাতকেইটা যদি এই চাটনিখনেৰে আপোনালোকে খাই দিব নোৱাৰে তেতিয়া ক'ব মানে ইমানেই টেষ্টি হয়। মোৰ অলৰেডি চাটনিটো হৈ গৈছে, আহি আছোঁ আৰু এটা চাটনি ৰেচিপিলৈ অলপ পিছতে, তেতিয়ালৈকে চাই থাকিব, ভিডিঅ'টো শেষলৈকে চাই থাকিব। এতিয়া লৈ আহিছোঁ দ্বিতীয়টো চাটনি। দ্বিতীয়টো চাটনিৰ কাৰণে মই আলু ল'লোঁ, আলু দুটা মিহি মিহিকৈ মানে সৰু সৰুকৈ কুটি ল'লোঁ। আলুকেইটা ইয়াতে মই দিলোঁ মানে মিক্সি জাৰটোত দিলোঁ। তাৰপিছত দিলোঁ জলফাই, দুটা জলফাই আছিলে, সেই জলফাইকেইটা মই কাটি পেলাই গুটিটো উলিয়াই সেইকেইটা দিলোঁ। তাৰপিছত দিলোঁ আদা, আদা 1 ইঞ্চিমান আদা কাটি পেলাই আদাখিনি দিলোঁ। আদাখিনি দিয়াৰ পিছত বাকীবিলাক দি আছে দি আছোঁ। এতিয়া দিছোঁ নহৰু, নহৰু 6-7 ফুটামান দিছোঁ, কিন্তু কথা হ'ল নহৰুকেইটা মই পুৰি লৈছোঁ আৰু বিলাহীটো মই পুৰি লৈছোঁ। এই গোটেইখিনি মই ইয়াত দিলোঁ। তাৰপিছত দিলোঁ ভোট জলকীয়া, ভোট জলকীয়া ঠাইডাল গুচাই পেলাই দিছোঁ আৰু। আমাৰ নহৰু আৰু বিলাহীটো মই প্ৰথমতে পুৰি লৈছোঁ, এতিয়া দি দিছোঁ 4টা শুকান জলকীয়া। সেই শুকান জলকীয়াকেইটাও মই পুৰি লৈছোঁ, কিন্তু পুৰি লৈহে মই ইয়াত দিছোঁ। তাৰপিছত ইয়াতে দিলোঁ মচন্দৰী, মচন্দৰী 7-6 খিলামান পাত হ'ব, সেই পাতকেইটা ইয়াত দিলোঁ। তাৰপিছত দিলোঁ কাৰী পাত্তা মানে নৰসিংহ পাত, নৰসিংহ পাত কেইটামান ইয়াত মই দিলোঁ। তাৰপিছত দিম আপোনাৰ ভেবেলী লতা, ভেবেলী লতাৰ সেই 7-8 কিলামান পাত এই গোটেইখিনি ইয়াতে দি দিলোঁ। তাৰপিছত দিলোঁ মানধনিয়া, মানধনিয়াটো আৰু থাকেই মোৰ ৰেচিপিত আপোনালোকে গম পায়ে, এই গোটেইখিনি মই ইয়াত দিলোঁ। দিয়াৰ পিছত ইয়াতে বাকী যিবিলাক দ্ৰব্য থাকিব সেইখিনি মই এতিয়া এটা এটাকৈ দি আছোঁ, আপোনালোকে চাই থাকক। দিলোঁ ক'লা নিমখ, ক'লা নিমখ মই 1.5 চামুচমান ক'লা নিমখ ইয়াতে দিলোঁ। নৰ্মেল নিমখটো মই ব্যৱহাৰ কৰা নাই, ক'লা নিমখ দিছোঁ। ক'লা নিমখবিলাক খাবলৈ ভালো হয়। মই চাটনিটো আলুৰ, আপোনালোকে চাই থাকক, আলু চাটনিটো আপোনালোকে খাই পোৱা নাই চাগে,
মই একচুয়ালি বিবি কিচেনত পাইছিলোঁ ইউটিউবৰ এটা বিবি কিচেন বুলি আছে তাত মই পাইছিলোঁ তাকে মডিফাই কৰি পেলাই মই বনালোঁ বনালে খাই ভাল হ'ল সেই মডিফাই ভাৰ্চনটোহে আপোনালোকলৈ আগবঢ়াইছোঁ এইখিনি গোটেইখিনি মই ইয়াতে দিলোঁ দি পেলাই এইখিনি মই এতিয়া পেষ্ট বনাম মানে মিক্সি জাৰটোত দি পেলাই মিক্সিত মাৰি পেলাই এইখিনি গোটেইখিনি মই পেষ্ট বনাই ল'ম অলৰেডি এইখিনি পেষ্ট হৈ গ'ল আপোনালোকে দেখিছে ইয়াতে দি দিলোঁ মই মচুৰ দালি এমুঠি এই মচুৰ দালিখিনি মই দুঘণ্টামান তিয়াই থৈছিলোঁ তিয়াই থৈ পেলাই তাক একদম খচি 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 তাৰ একেবাৰে ষ্টাৰ্চ যিটো আছে গোটেইটো উলিয়াই দিলোঁ উলিয়াই দি পেলাই এইখিনি মই ইয়াতে দি দিলোঁ মানে ষ্টাৰ্চটো নুলিয়ালে মচুৰ দালি এটা কেঁচা গোন্ধ থাকে ন সেই গোন্ধটো আহি যাব সেইকাৰণে মই তাক একদম ঘঁহি ঘঁহি একদম ধুই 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 হাতটো বিষাই গৈছে আৰু মোৰ দি পেলাই ইয়াতে দি দিলোঁ দিয়াৰ পিছত তেতিয়া মই পেষ্টটো বনাই দিলোঁ অলৰেডি হৈ গ'ল আলুৰ চাটনি